গুণোৎসৱ 2023 আহি পালে। এই গুণোৎসৱ 2023 আগৰবাৰৰ দৰে তিনিটা ফেজত হ'ব। ফেজকেইটাত প্ৰথমে আপোনাৰ 11খন ডিষ্ট্ৰিক্টত হ'ব, তাৰপাছত দ্বিতীয় ফেজত 14খন ডিষ্ট্ৰিক্টৰ হ'ব আৰু তৃতীয় ফেজত 8খন ডিষ্ট্ৰিক্টৰ হ'ব। ইয়াত জিলাবোৰৰ নাম দিয়া হৈ আছে। প্ৰথম ফেজত বৰপেটা, কৰিমগঞ্জ, কামৰূপ, কাৰ্বি আংলং, কোকৰাঝাৰ, লখিমপুৰ, মাজুলী, নগাঁও, শিৱসাগৰ, চাউথ চালমাৰা, মানকাছাৰ আৰু ওদালগুৰিত হ'ব। গতিকে সকলো শিক্ষকসকলৈ শুভেচ্ছা জ্ঞাপন কৰি মই আজি এই ভিডিঅ'টোলৈ আগবাঢ়িব লৈছোঁ। আপোনালোকক এই ভিডিঅ'টোত বিদ্যালয়ত কি কি ফলক আপোনালোকে ব্যৱহাৰ কৰিব লাগিব সেই বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কোনখন বেনাৰ ক'ত লাগিব, ক'ত লগাব লাগিব আৰু কেনেকৈ বনাব, প্ৰতিটো বিষয়ে মই সম্পূৰ্ণকৈ খুটি নাটি মাৰি কৈ যাম আপোনালোকক। প্ৰথমখন হৈছে বিদ্যালয়ৰ নাম ফলক। প্ৰতিখন বিদ্যালয়তে বিদ্যালয়ৰ নাম লিখা থকা বেনাৰখন থাকেই, কিন্তু কিছুমান বিদ্যালয়ৰ নাম ফলক বেয়া হৈ যায়, গতিকে সেইসকলে নিজৰ বিদ্যালয়ৰ নাম ফলকখন ধুনীয়া কৰি ল'ব। দ্বিতীয়খন বেনাৰ হৈছে জাননী বোৰ্ড। প্ৰত্যেকখন বিদ্যালয়তে এখন জাননী বোৰ্ড থাকে বা যিসকলৰ নাই তেওঁলোকে লগোৱাটো বাধ্যতামূলক। যিখন জাননী বোৰ্ডত আপুনি বিদ্যালয়ৰ কেতিয়া পৰীক্ষা হ'ব, কেতিয়া বিদ্যালয় বন্ধ থাকিব, কেতিয়া বিদ্যালয়ৰ নামভৰ্তি হ'ব, এনেধৰণৰ জাননীবোৰ আপুনি দিব পাৰে। তিনি নম্বৰ ফলকখন হৈছে শিক্ষকৰ নামসহ ফটো ফলক। এইদৰে আপুনি ফটোবোৰ লগাব, হালধীয়া যেনেকৈ চিন দিয়া হৈছে, আৰু তলত শিক্ষকজনৰ নাম, কোৱালিফিকেশ্যন, ডেজিগনেশ্যন আৰু কি ট্ৰেইনিং কৰিছে সেইটো লিখি দিব লাগিব। এইদৰে আপুনি শিক্ষকৰ ফলকখন আপোনাৰ কাৰ্যালয়ৰ সন্মুখত মাৰি থ'ব পাৰে। এতিয়া চাৰি নম্বৰখন হৈছে ছাত্ৰ সংসদৰ নামসহ ফটো ফলক। আপুনি বিভিন্ন ধৰণে বনাব পাৰে, গছ আকাৰেও দিব পাৰে আৰু নহ'লে প্লেন হিচাপেও দিব পাৰে। সেৱক সেৱিকাসকলৰ নাম আৰু শ্ৰেণী অনুযায়ী বৰ্গসেৱকৰ নামবিলাক আপুনি ফটোসহ মাৰি দিব পাৰে। পাঁচ নম্বৰখন হৈছে পাচি পত্ৰিকা। আপুনি ছাত্ৰ ছাত্ৰীৰ জৰিয়তে কবিতা বা কৌতুক বা সাঁথৰ বা কোনো সাধু বা কুইজ এনেদৰে লিখি পাচি পত্ৰিকাত দি বিদ্যালয় কাৰ্যালয়ৰ সন্মুখত আঁৰি দিব পাৰে। ছয় নম্বৰ হৈছে বিদ্যালয় পৰিচালনা সমিতিৰ নামসহ ফটো ফলক। বিদ্যালয় পৰিচালনা সমিতিৰ সমূহ সদস্য সদস্যাৰ নাম আৰু ফটো একলগত আপোনালোকে আঠা লগাই সেইখন ফলক হিচাপে বিদ্যালয়ৰ কাৰ্যালয়ত আঁৰি থ'ব পাৰে। সাত নম্বৰ হৈছে বিদ্যালয় মাতৃগোটৰ সদস্যাসকলৰ নামসহ ফটো ফলক। এইখনো আপোনালোকে মাতৃগোটৰ সদস্যাসকলৰ ফটো লগাই নামবোৰ লিখিব পাৰে বিদ্যালয় পৰিচালনা সমিতিৰ সদস্য সদস্যাসকলৰ ফলকখনৰ দৰে। তাৰপিছৰখন হৈছে জৰুৰীকালীন ফোন নম্বৰ, এইটো আঠ নম্বৰ। ইয়াত আপুনি জৰুৰীকালীনভাৱে যিসকল ব্যক্তিক প্ৰয়োজন হয় সেইসকল ব্যক্তিৰ ফোন নম্বৰ লিখি দিব আৰু এই ফলকখন আপুনি কাৰ্যালয়ৰ সন্মুখত লগাই থ'ব। তাৰপাছৰখন হৈছে ধপাতমুক্ত পোষ্টাৰ। ধপাতমুক্ত পোষ্টাৰ আপুনি বিদ্যালয়ৰ বেৰত আঁৰি থ'ব পাৰে বা বিদ্যালয়ৰ গেটত আঁৰি দিব পাৰে। ইয়াৰ পিছৰখন হৈছে দহ নম্বৰ, বিদ্যালয় প্ৰতিষ্ঠাৰ পৰা বৰ্তমানলৈকে প্ৰধান শিক্ষকসকলৰ নামৰ তালিকা। এই তালিকাখন আপুনি বিদ্যালয়ৰ কাৰ্যালয়ৰ ভিতৰতো দিব পাৰে বা বিদ্যালয় কাৰ্যালয়ৰ বাহিৰতো দিব পাৰে। এতিয়া এঘাৰ নম্বৰখন হৈছে বিদ্যালয় প্ৰতিষ্ঠাৰ পৰা বৰ্তমানলৈকে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিসকলৰ নামৰ তালিকা। এইখনো আপুনি আগৰখনৰ দৰে দিব পাৰিব আৰু একেখনতে সভাপতি আৰু বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলৰ নাম দিব পাৰিব। বাৰ নম্বৰ হৈছে অভিযোগ আৰু পৰামৰ্শ বাকচ। ই যদিও বেনাৰ সাইন নপৰে তথাপি এই বাকচ আপোনালোকে সকলোৱে ৰাখিব লাগিব।
13 নম্বৰ হৈছে মধ্যাহ্ন ভোজনৰ তালিকা, কি বাৰে কি খুৱাব সেই সম্পূৰ্ণ তালিকা আপুনি আঁৰি দিব লাগিব। আৰু লগতে এখন বগা আপোনালোকক বোৰ্ড দিয়া হৈছে, সেই বোৰ্ডখনতো লিখি থ'ব লাগিব। 14 নম্বৰ হৈছে মধ্যাহ্ন ভোজনৰ চিহ্ন, এই চিহ্ন আপুনি আপোনাৰ বিদ্যালয়ৰ বেৰত আঁকি দিব লাগিব যাতে সকলোৱে দেখা পায়, দেখা পোৱা জেগাত থাকিব লাগিব। 15 নম্বৰ হৈছে শিকনৰ ফলাফলৰ ফলক, প্ৰতিটো শ্ৰেণীতে শ্ৰেণী অনুযায়ী শিকনৰ ফলাফলৰ ফলক লগাব লাগিব, কাৰণ এইখন এখন অতি প্ৰয়োজনীয় ফলক। ছাত্ৰ ছাত্ৰীয়ে কি শিকিলে, কি শিকিব বা শিকাৰ ফলত কি লাভ কৰিব, সেই সকলোবোৰ শিকনৰ ফলাফলত উল্লেখ থাকে। 16 নম্বৰত আছে বিদ্যালয়ত উদযাপন কৰা দিৱস বা উৎসৱৰ তালিকা, বিদ্যালয়ত আপোনালোকে কি কি দিৱস উদযাপন কৰে বা উৎসৱ পালন কৰে সেই সকলোৰে এখন তালিকা প্ৰস্তুত কৰি বিদ্যালয়ৰ কাৰ্যালয়ৰ ভিতৰত আঁৰি থ'ব লাগিব। 17 নম্বৰত আছে বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ ৰুটিন, আপোনালোকে মেইন ৰুটিনখন বিদ্যালয় কাৰ্যালয়ত ৰাখিব আৰু বাকী প্ৰতিটো শ্ৰেণীতে শ্ৰেণী অনুযায়ী ৰুটিন বনাই শ্ৰেণীকোঠাত আঁৰি দিব। 18 নম্বৰত আছে বিদ্যালয়ৰ গাঁৱৰ মানচিত্ৰ, বিদ্যালয়খন যিখন গাঁৱত অৱস্থিত সেই গাঁৱত বিদ্যালয়খন কোন ঠাইত অৱস্থিত সেইটো এখন নক্সা আঁকি ৰাখিব লাগিব মানচিত্ৰ আকাৰে আৰু বিদ্যালয় কাৰ্যালয়ত আঁৰি থ'ব লাগিব। 19 নম্বৰত হৈছে দুৰ্যোগ ব্যৱস্থাপনাৰ দেৱাল চিত্ৰ, আপোনালোকে বিদ্যালয়ৰ ৱালত জুই লাগিলে কি কৰিব লাগে, কি কৰিব নালাগে, ভূমিকম্প হ'লে কি কৰিব লাগে, কি কৰিব নালাগে, কৰোণা মহামাৰীৰ নিচিনা কিবা মহামাৰী আহিলে কিদৰে মাস্ক পিন্ধিব লাগে, এনেকুৱা চিত্ৰবোৰ আঁকি ৰাখিব। 20 নম্বৰত আপোনালোকে মহান ব্যক্তিসকলৰ চিত্ৰফলক ৰাখিব পাৰে, আপোনালোকৰ শ্ৰেণীকোঠাত ৰাখিব পাৰে, নিজৰ কাৰ্যালয়ত ৰাখিব পাৰে। এই ফলকসমূহৰ বাদেও আপোনালোকে শ্ৰেণীকোঠাৰ শ্ৰেণীটো নাম দিবই আৰু তাতে আপোনালোকে এজন এজন মহান ব্যক্তিৰ নাম দি শ্ৰেণীকোঠাটোৰ নাম দিব। তাৰ উপৰিও আপোনালোকে মহৎলোকৰ বাণী লিখি ফলক আঁৰিব পাৰে আৰু তেনেকুৱা অনন্য ফলক থাকে, গতিকে এই সকলোবোৰ ফলক আপোনালোকে নিজৰ নিজৰ বিদ্যালয়ত আঁৰিব। মই আকৌ এবাৰ মেইন ফলকবিলাকৰ নাম কৈ দিব বিচাৰিছোঁ, গতিকে আপোনালোকে শুনি যাওক। 1 নম্বৰ বিদ্যালয়ৰ নাম ফলক, 2 জাননীবোৰ, 3 শিক্ষকৰ নামসহ ফটো ফলক, 4 ছাত্ৰ সংসদৰ নামসহ ফটো ফলক, 5 প্ৰাচীৰ পত্ৰিকা, 6 বিদ্যালয় পৰিচালনা সমিতিৰ নামসহ ফটো ফলক, 7 বিদ্যালয় মাতৃগোটৰ সদস্যসকলৰ নামসহ ফটো ফলক, 8 জৰুৰীকালীন ফোন নম্বৰ, 9 ধপাতমুক্ত পোষ্টাৰ, 10 বিদ্যালয় প্ৰতিষ্ঠাৰ পৰা বৰ্তমানলৈকে প্ৰধান শিক্ষকসকলৰ নামৰ তালিকা, 11 বিদ্যালয় প্ৰতিষ্ঠাৰ পৰা বৰ্তমানলৈকে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিসকলৰ নামৰ তালিকা, 12 অভিযোগ আৰু পৰামৰ্শ বাকচ, 13 মধ্যাহ্ন ভোজনৰ তালিকা, 14 মধ্যাহ্ন ভোজনৰ চিহ্ন, 15 শিকনৰ ফলাফলৰ ফলক, 16 বিদ্যালয়ত উদযাপন কৰা দিৱস আৰু উৎসৱৰ তালিকা, 17 বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ ৰুটিন, 18 বিদ্যালয়ৰ গাঁৱৰ মানচিত্ৰ, 19 দুৰ্যোগ ব্যৱস্থাপনাৰ দেৱাল চিত্ৰ, 20 মহান ব্যক্তিসকলৰ চিত্ৰফলক। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে সকলোকে ধন্যবাদ।